বজাৰত এতিয়া জুই লাগিছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবিধিয়ে জুৰুলা পৰিছে সাধাৰণ জনতাক দুই চাৰিদিনৰ ভিতৰত কি সামগ্ৰীৰ কিমান দাম বাঢ়িলে মই পোনে পোনে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম অলপ উঠিব এই দুই চাৰিদিনৰ ভিতৰত পিঁয়াজৰ দাম কিমান বাঢ়িলে পিঁয়াজ আগত আছিল চল্লিছ টকা এতিয়া পঞ্চাছ টকা এটা আহি গৈছে কিমান দাম কিয় বাঢ়িলে এতিয়া আমি কি ক'লোঁ এতিয়া তাৰমানে উপায় নহয় হৈছে কাষ্টমাৰো বেয়া পায়

পঞ্চাছ টকা কিলো দহ টকা বাঢ়িলে চাই দিনত বৰ বঢ়িয়া কথা মানুহৰ ওচৰত পইচা আছে কিনি খাব ভালেই হৈছে কিয় বাঢ়া বুলি ভাবে দাম দাম কিয় বাঢ়িছে আজিকালি হাজিৰা কৰা মানুহ তাৰ বিচাৰি নাপায় চৰকাৰৰ আঁচনিয়ে সকলোকে চৰকাৰৰ আঁচনি সকলোৰে ওচৰ পাইছেগৈ কিন্তু একফালে আমাৰ কি এতিয়া আপোনালোকে শুনিছে নহয় আগত দেখিব দিছে পিছত দেখিব দিছে চবফালে মাৰিছে লগতে আপোনালোকে বজাৰৰ যিটো পৰিষ্কাৰ পৰিচ্ছন্নতা সেইটো দেখুৱাওক মাছৰ বজাৰৰ ফালে যাওক কদৰ্যময় পৰিৱেশ যাব নোৱাৰি আপুনি শিৱ মন্দিৰৰ লেফ্ট চাইডে চাওক সোমাব নোৱাৰি আৰু ইয়াতে মই ৰাইজৰ হিতাৰ্থে এটা কথা বিচাৰোঁ ক'বলৈ আপোনালোকে সকলোকে এইটো মিডিয়াত প্ৰচাৰ কৰি দিয়ক বজাৰ কমিটিত বজাৰত ৰাতিপুৱা এণ্ট্ৰি হোৱাৰ লগে লগে প্ৰত্যেকজন মানুহৰ পৰা মাচুল লয় পাৰ চাইকেল পাৰ হেড যেনেকৈ আইটেম তাৰপিছতো একাংশ তাৰপিছতো একাংশ তিৰোটা মানুহে ব্যক্তিগতভাৱে এওঁলোকৰ পৰা পইচা উঠিয়াই এইটো কথা কিমান গ্ৰহণযোগ্য টংলাৰ সাপ্তাহিক মাৰ্কেট বহুতে প'ৰ কণ্ডিশ্যন বহুত বেয়া বেয়া কণ্ডিশ্যন বিশেষকৈ চাফ চাফাই বিশেষকৈ চাফ চাফাই একেবাৰেই নাই বাইদেউ কিয় বজাৰ কৰিলে আপুনি বজাৰ কৰা নাই মই মানে কল চল বেচো আনি পেলাই কি এনেকুৱা অসুবিধা পাওঁ মানে একো বস্তু আৰু কিছুমান আগলৈ যাবলৈ চেষ্টা কৰিছো মোৰ কেমেৰা সুযোগ আগলৈ যাবলৈ অনুৰোধ জনাইছো এটা কথা কব লাগিব যে বস্তু সামগ্ৰীৰ মূল্য় বৃদ্ধিৰ লগতে বজাৰৰ যি পৰিৱেশ সেই পৰিৱেশক লৈ আচলতে উদ্বিগ্ন হৈছে কিছু লোক আৰু এটা কথা কব লাগিব যে এক কেজি পিঁয়াজৰ দাম দুদিনৰ ভিতৰত দহ টকা বাঢ়িলে কি বজাৰ কৰিলে আলু পিঁয়াজ দাম কেনেকুৱা আলু পঁয়ত্ৰিছ পিঁয়াজৰ পঞ্চাছ কিলো দাম কিয় ইমান বাঢ়িলে নাজানো কিহৰ কাৰণে বাঢ়িছে দাম বাঢ়িলে ভাল পায় নে বেয়া পায় বেয়া পাওঁ বেয়া পায় হয় পিঁয়াজৰ দামটো দুদিনৰ ভিতৰত পঞ্চাছ টকা হৈ গ'ল হয় হয় পঞ্চাছ টকা হৈ গ'ল দুদিনৰ আগতে চল্লিছ টকা আছিল হয় হয় পিঁয়াজৰ দাম আগতে আছিলে চল্লিছ টকা এতিয়া হ'ল যে পঞ্চাছ টকা মই আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ মই এই বিলাহী বিলাহী দে আপুনি দে মই কেমেৰা হাউজিক বিলাহী দেখুৱাবলৈ অনুৰোধ জনাইছোঁ অলপ উঠিব দাদা অলপ মই উঠি দিব এই আপুনি যে বিলাহী বেচিছে বিলাহী পোৱা কিমান বেছি আছে পোৱা ত্ৰিছ কেজি কিমান হ'ব এশ টকা এশ এশ বিছ এশ টকা কিমান দাম কিয় বাঢ়িছে কি ক'ম আমি কি বুলি ক'ম এতিয়া হয় মালটোৱে নাই ইয়াতে বজাৰত জিকা কিমান দাম জিকা সত্তৰ টকানে বিক্ৰী আছে উপায় নাই আৰু বেঙেনা বিছ টকা পোৱা আশী টকা কেজি টকা কেজি পঞ্চাছ টকাৰ নাই একো নাই পটল কিমান পটল আশী টকা সত্তৰ টকা জলকীয়া পোৱা পঞ্চাছ চল্লিছ ভেন্দি বিশ টকা পোৱা নেচে একে দাম সত্তৰ টকা ভাতকৈ লগ একে দাম এসত্তৰ টকা কিলো পাইকাৰী তিনিশ টকা পাললা মানে আপোনাৰ পঞ্চাছৰ তলত কোনো সামগ্ৰী নাই একো নাই একো নাই একো নাই পঞ্চাছৰ তলত আপুনি একো সামগ্ৰী নাপাব এয়ে হৈছে বজাৰৰ দৃশ্য বুলি ক'ব লাগিব এইদৰে আচলতে এইসকল লোক ওলাই আহিছে ওলাই আহি তেওঁলোকে সামগ্ৰী ক্ৰয় কৰিবলৈ আহিছে কিন্তু ক্ৰয় কৰি এশ বাৰ ভাবিব লগা হৈছে দাদা কি বজাৰ কৰিলে মোনাটো একেবাৰে সৰু আলু পিঁয়াজ ল'লোঁ মাত্ৰ আলুমুনি কিমান দাম কিমান পিঁয়াজ পঞ্চাছ টকা কিলো চল্লিছৰ পৰা পঞ্চাছ পঞ্চাছ আলুটো দাম বাঢ়িছে যে মই আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ যি আচলতে এয়ে হৈছে বজাৰৰ দৃশ্য সপ্তাহিক বজাৰৰ এইফালে মাতিবচোন আপুনি নেহৰু টোপোলাত অলপমান দেখাওকচোন কিমান দি কিনিলেহুৰ এইটো চল্লিছ টকা পোৱা কেজি কিমান হ'ল

পিঁয়াজ মই দোকানৰ পৰা লওঁ পিঁয়াজবিলাকৰ এনে দোকানৰ পৰা পয়ত্ৰিশ টকা আনিলো আজি পঞ্চাছ নেকি দাম বাঢ়ছে কিজানি আজি মই অলপ নহৰুৰ বজাৰত যাবলৈ চেষ্টা কৰিছো কিমান কেজি কিমান নেহৰুৰ নেহৰু কেজি আপোনাৰ এইটো ধৰক দাদা কেজি আমি একশ ষাঠি টকা বিক্ৰী কৰি আছো

এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এইবিলাক সামগ্ৰী যেনে নহৰু দেখিছে নহৰু কোনোবাই যদি দুশ টকা বিক্ৰী কৰিছে কোনোবাই এশ ষাঠি টকা কেজি বিক্ৰী কৰিছে তাৰপিছতো কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা আহ্বান জনাইছিলে বা চৰকাৰক এটা নিৰ্দেশ প্ৰদান কৰিছিলে যে টাস্ক ফৰ্চ গঠন কৰা হ'ব আৰু বস্তুৰ দাম নিৰ্ধাৰণ কৰা হ'ব কিন্তু সকলো ফুটুকাৰ ফেন ইয়াতে কোনো ট্ৰাস্ক ফ'ৰ্চ অহা নাই ইয়াতে কোনো ব্যৱস্থা নাই আৰু যাৰ ফলত যোনে ইচ্ছা তাকেই দাম লৈছে আৰু পাইকাৰী দা যি পাইকাৰীয়ে দামটো বেছিকৈ বঢ়াই দিয়াৰ লগে লগে যি খুচুৰা বিক্ৰেতাসকলে বেছি দামত বিক্ৰী কৰিব লগা হৈছে আৰু এইদৰেই আচলতে বজাৰত নিয়ন্ত্ৰণ নাই যোগান মন্ত্ৰীয়ে বৰ্তমান শুই থকা পৰিলক্ষিত হৈছে